ইণ্টেক চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি পুনৰ আহিছোঁ এটা খুব সাধাৰণ ৰেচিপি, ফুলকবি কাঠআলু আৰু মাছ বনাম। যিহেতু ফুলকবি সকলোৱে বনাব জানে, তথাপিতো মই কিদৰে বনালোঁ আপোনালোকে চাব, মই মোৰ ষ্টাইলত বনাই দেখাম আপোনালোকক। আৰু কাঠআলু যিহেতু লগত দিছোঁ, গতিকে কিদৰে বনালোঁ আপোনালোকে চাব ভিডিঅ'টো ভালদৰে। আৰু ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব, তেতিয়া নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে গম পাই থাকিব। আৰু ভাল পালে মোৰ ভিডিঅ'বিলাক আপোনালোকৰ বন্ধুৰ লগত বা পৰিয়ালৰ সকলোলৈ মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। তেনেহ'লে আহকচোন কেতিয়া আপোনালোকে চাব। মই আৰি মাছ লৈছোঁ, নিমখ আৰু হালধি দি সানি লৈছোঁ। মাছটো বৰ বেছি ডাঙৰ নহয়, মানে মাজুলীয়া আৰু। আৰু এইখিনি ফুলকবি, ফুলকবিখিনি মই এঘণ্টামান হ'ল এইধৰণে তিয়াই থৈ দিওঁ, যিহেতু আজিকালি ফুলকবিত বহুত সাৰ দিয়া থাকে নহয়, গতিকে এইধৰণে এঘণ্টামান তিয়াই থ'ব লাগে, তেতিয়া ইয়াৰ যিখিনি ঔষধ থাকে সেইখিনি যায়গৈ। যদি সময় নাথাকে তিয়াই থ'বলৈ, তেতিয়াহ'লে অলপ গৰম পানী দি পিনি ধুই ল'লেও হৈ যায়। এতিয়া মই এইখিনি পাতৰ সৈতে অলপ অলপ আছে, কোমলীয়া পাতৰ সৈতে থৈছোঁ, এইখিনি মই ধুই লৈ চাফা কৰি ল'ম। গতিকে আহকচোন, আগতে মই প্ৰথমে মাছখিনি ভাজি ল'ম। এয়া মাছখিনি ভাজি আছোঁ মই, আৰু এইফালে ফুলকবিখিনি মই ধুই ল'লোঁ চাফা কৰি। যদি নিজৰ ঘৰৰ ফুলকবি হয় তেতিয়া এইধৰণে তিয়াই থ'ব নালাগে, যিহেতু আমি বজাৰৰ পৰা আনিছোঁ, বহুত ঔষধ দিয়া থাকে, সেইকাৰণে মই তিয়াই ৰাখিছোঁ। যদি নিজে ঘৰতে কৰা খেতি হয় তেতিয়াহ'লে এইধৰণে ফুলকবিটো তিয়াই থ'ব নালাগে, চাই থাকিব। এতিয়া মাছখিনি ভজা হৈ গ'ল, এতিয়া মই ইয়াতে অলপ পাঁচফোৰণ দিছোঁ। পাঁচফোৰণখিনি হৈ গ'লে পিঁয়াজ দিছোঁ, ৰঙা হোৱালৈকে ভাজি ল'ম। আৰু এয়া মই বিলাহী লৈছোঁ দুটা, আৰু এয়া কাঠআলু। মই আগতে কৈছিলোঁ নহয় কাঠআলু বিভিন্ন ধৰণে আপোনালোকক বনাই দেখাম বুলি, আজি ফুলকবিৰ লগত বনাইছোঁ মাছ আৰু লগত। পিঁয়াজখিনি ভজা হৈ গ'ল, এয়া অলপ মই আদা নহৰু ফেটিলে লৈছিলোঁ, দিছোঁ আদা নহৰুখিনি অকণমান ভজা হ'লে বাকীখিনি মই দি দিম। এইখিনি ভজা হৈ গ'ল, এতিয়া মই ফুলকবি আৰু কাঠআলুখিনি দি দিছোঁ। নিমখ দিছোঁ, হালধি, এইখিনি মই মিডিয়াম দি থাকি থওঁ। প্ৰায় হৈ গৈছে, আৰু বিলাহী দিম মই ইয়াতে, বিলাহী আৰু গছা গলি আছে ইয়াতে। কিন্তু এটা কথা সদায় মন কৰিব, লক্ষ্য কৰিব, যে কাঠআলুডোখৰ একদম পূৰঠ কাঠআলু হ'লে খাই ভাল লাগে। যদি সৰু কাঠআলু হয় তেতিয়াহ'লে অলপ বিকুলা বিকুলা হয়, গতিকে পূৰঠ কাঠআলু হ'লে খাই বিৰাট ভাল লাগে, গতিকে সেইটো আপুনি লক্ষ্য কৰিব। মোৰ কাঠআলুকেইডোখৰ আজি পূৰঠহে, কিন্তু অনা কেইবাদিনো হ'ল, গতিকে এইধৰণৰ এনেকুৱা অলপ দেখাইছোঁ আমি। চাওঁ বিলাহীখিনি সিজি গ'ল, কাঠআলু সিজি গৈছে, কাটিখিনি আৰু পানী দিয়াৰ পাছত উতলি লৈ পেলাই নিজৰ নিজে সিজি থাকিব। এতিয়া মই ইয়াতে পানী যোগ কৰি দিছোঁ, মই আপোনালোকক পুনৰ কৈছোঁ, কিন্তু কোমলীয়া কাঠআলু মানে একদম পূৰঠ কাঠআলুহে খাই ভাল লাগে দেই, এইধৰণে। এতিয়া মই ইয়াতে মাছ দি দিম, মাছ দিছোঁ আৰু,
মাছ পিচবিলাক একদম সৰু সৰু হৈ কটা আছিলে। আৰু এতিয়া এইখিনি উতলি উতল অহালে মই ঢাকি ৰাখিম। এতিয়া মই ইয়াতে গেছটো অফ কৰি দিছোঁ, নহ'লে আজিলৈ আহোঁ। বাই বাই।